অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি জয় অসম। নমস্কাৰ বন্ধুসকল, আপোনালোকক দিপাংকৰ ব্লগ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া বৰ্তমান গৈ আছোঁ কাকৈ মোৰ লগৰজনৰ সৈতে। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব। মন যায় মোৰো মন যায় মোৰো মন যায়। এতিয়া আমি গৈ আছোঁ কাকৈ, আৰু অলপ টাইমৰ পিছতে পামগৈ আৰু কাকৈ। এই আমাৰ ৰুবুল্লা কাকৈ ৰাজগড় গৈ আছোঁ। ৰাস্তাটো বহুত বেয়া। চিধা বলা, এইফালে বলা, এইফালে। चंदा जाके पीछे चिपटा रात, इन पहाड़ों के चमकता जुगनू जैसे तारे लाल, इन फिजाओं में लपक के बांधा मैंने फीता छाप छोड़े चला। मुझे किस किस ने क्या क्या कहा, भटकता रहा मैं सिर्फ आवारा, मैं एक बादल में चलता रहा, गगन बरस पड़ा तो आवा। আলহী মানে কাকৈ পুৰা মজা ভিউ এটা আহি আছে দেই।
Hey. বেয়া মজা জেগা মানে কৈছো নহয় আৰু কাকৈ আপোনালোকেও আহিব পাৰে বহুত ৰ'দ দিছে দেই আজি গা ধুই পুৰা মজা লাগিছে চাইডত পাহাৰ আছে মজা জেগা আৰু মোৰ পিছফালে এখন কাকৈ পাহাৰ অৰুণাচল হা এইডোখৰত দ আছে এইডোখৰত মজা হ'ব গা ধুবলৈ আহিব লাগিব মোৰ পিছফালে এখন অৰুণাচল পাহাৰ আছে দেখিবলৈ পাইছে এইডোখৰত দ এইডোখৰত আহিব লাগিব ব'লা এইডোখৰত আহিম ব'ল চাই আহোঁ মানে স্কুটিখন আৰু কাপোৰ চাপোৰ আছেনে ফোন চোন থৈ দিছিলোঁ চাই আহোঁগৈ তাকে আছেনে নাই কি মজা আৰু য'ত ৱাটাৰফলটো আছিল ৰাজগড় তাত যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁ তাৰ আৰ্মি আছে বোলে পাছ হ'লেহে যাব দিব সেইকাৰণে নগ'লোঁ আৰু কেনেকুৱা লাগিছে ৰুবুল আহি হা মজা লাগিছে নে পুৰা গৰমত অঁ আহিব পাৰে ইয়াত কিন্তু এতিয়া লকডাউন হৈ আছে যে ভিতৰত মেইন গেটত যাব নিদিয়ে আৰ্মি বহি আছে আপোনালোকে আহিলে ইয়াতে দিব পাৰে আৰু দেখুৱাব নাপালোঁ আপোনাক অঁ নিশাৰ সাধু কথা তুলি কেনভাছত বাৰ্তালাপ চিয়াহী মনৰ খেয়ালি লগত কেনভাছত বাৰ্তালাপ